নমস্কাৰ বন্ধুসকল, স্বাগতম জানাইছো কেৰিয়াৰ ৰিলেটেড ইউটিউব চেনেল কেৰিয়াৰ দুদলৈ। বন্ধুসকল, আজি কথা পাতিম আসাম ষ্টেট হাউচিং বোর্ডে পাব্লিশ কৰা 42টা পোষ্টৰ বিষয়ে, আৰু আপোনালোকে এই ভিডিঅ'টোত এই পোষ্টসমূহত কেনেকৈ এপ্লাই কৰিব, লগতে কি কি অৰ্হতাৰ প্ৰয়োজন হ'ব, এই সকলোখিনি তথ্য পাব। গতিকে ভিডিঅ'টো সকলোৱে চাই থাকিব। তাৰ আগতে আপোনালোকে মোৰ ইউটিউব চেনেলটো ছাবস্ক্রাইব কৰি ল'ব নতুন নতুন চাকৰি খবৰ লাভ কৰিবলৈ, লগতে ভিডিঅ'টো শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। আৰু আপোনালোকে এই ভিডিঅ'টোৰ ডিটেইলছসমূহ মোৰ ৱেবছাইট www.careertoday.in-ত লগ ইন কৰি চাব পাৰিব। আহক আমি এডভাৰ্টাইজমেণ্ট চাই লওঁ। আসাম ষ্টেট হাউচিং বোৰ্ডে অনলাইন এপ্লিকেশ্যন ইনভাইট কৰিছে। ইয়াৰে প্ৰথম পোষ্টটো আছে জুনিয়ৰ এছিষ্টেণ্ট হেডকোৱাৰ্টাৰ। ইয়াৰে টোটেল ভেকেঞ্চি আছে 7টা, আনৰিজাৰ্ভ 1টা, OBCৰ কাৰণে 3টা, SCৰ কাৰণে 1টা, STPৰ কাৰণে 1টা, STHৰ কাৰণে 1টা। আৰু এডুকেশ্যন কোৱালিফিকেশ্যন হ'ব লাগিব বেচেলৰ ডিগ্ৰী, আৰ্টছ ছায়েন্স নতুবা কমাৰ্চ, আৰু লগতে 6 মান্থ কম্পিউটাৰ ডিপ্ল'মা থকা হ'ব লাগিব। আৰু পে স্কেল হ'ল পে'মেণ্টটো 5,200ৰ পৰা 20,200ৰ ভিতৰত, আৰু প্লাছ গেট পে' আছে 2,400 পাৰ মান্থ। আৰু 2 নম্বৰ বস্তু আছে জুনিয়ৰ এছিষ্টেণ্ট ডিষ্ট্ৰিক্ট। নাম্বাৰ অফ ভেকেঞ্চি আছে 10টা, আনৰিজাৰ্ভ 3টা, OBCৰ কাৰণে 5টা, STPৰ কাৰণে 2টা। আৰু এডুকেশ্যনেল কোৱালিফিকেশ্যন হ'ব লাগিব কেনেজন বেচেলৰ ডিগ্ৰী হ'ব লাগিব আৰ্টছ ছায়েন্স নতুবা কমাৰ্চৰ, আৰু লগতে 6 মান্থ কম্পিউটাৰ ডিপ্ল'মা থকা হ'ব লাগিব। আৰু পে' স্কেল হ'ল পে'মেণ্টটো 5,200ৰ পৰা 20,200ৰ ভিতৰত, প্লাছ গ্ৰেড পে' হ'ল 2,200 পাৰ মান্থ। আৰু 3 নম্বৰ পোষ্টটো আছে একাউণ্ট এছিষ্টেণ্ট। ইয়াৰ টোটেল ভেকেঞ্চি আছে 5টা, আনৰিজাৰ্ভ 1টা, OBCৰ কাৰণে 3টা, STPৰ কাৰণে 1টা। আৰু এডুকেশ্যন কোৱালিফিকেশ্যন হ'ব লাগিব বেচেলৰ ডিগ্ৰী ইন আৰ্টছ ছায়েন্স আৰু নতুবা কমাৰ্চৰ, আৰু লগতে 6 মান্থ কম্পিউটাৰ ডিপ্ল'মা থকা হ'ব লাগিব। আৰু পে' স্কেল হ'ল পে'মেণ্টটো 5,200ৰ পৰা 20,200ৰ ভিতৰত, ক্লাছ গ্ৰেড পে' আছে 2,400 পাৰ মান্থ। আৰু 4 নম্বৰ পোষ্টটো আছে জুনিয়ৰ ইঞ্জিনিয়াৰ চিভিল। ইয়াৰে টোটেল ভেকেঞ্চি আছে 9টা, আনৰিজাৰ্ভ 3টা, OBCৰ কাৰণে 3টা, STPৰ কাৰণে 2টা, আৰু SCৰ কাৰণে 1টা। আৰু এডুকেশ্যন কোৱালিফিকেশ্যন হ'ব লাগিব কেন্দ্ৰীয়জন চিভিল ইঞ্জিনিয়াৰ ডিপ্ল'মা হ'ব লাগিব গভৰ্ণমেণ্ট ৰিকগনাইজ ইনষ্টিটিউটৰ পৰা, আৰু 3 বছৰ এক্সপিৰিয়েঞ্চ থকা হ'ব লাগিব। পে স্কেল হ'ল পে'মেণ্টটো 5,200ৰ পৰা 20,200, প্লাছ গ্ৰেড পে' হ'ল 3,300 পাৰ মান্থ। আৰু 5 নম্বৰ বস্তু আছে জুনিয়ৰ ইঞ্জিনিয়াৰ ইলেক্ট্ৰিকেল। এনে পোষ্ট আছে 1টা, আৰু এইটো আনৰিজাৰ্ভ কেটেগৰী হয়। আৰু এডুকেশ্যন কোৱালিফিকেশ্যন হ'ব লাগিব কেন্দ্ৰীয়জন ইলেক্ট্ৰিকেল ইঞ্জিনিয়াৰৰ ডিপ্ল'মা হ'ব লাগিব গভৰ্ণমেণ্ট ৰিকগনাইজ ইনষ্টিটিউটৰ পৰা, আৰু লগতে 3 বছৰৰ এক্সপিৰিয়েঞ্চ থকা হ'ব লাগিব। আৰু পে' স্কেল হ'ল পে'মেণ্টটো 5,200ৰ পৰা 20,200ৰ ভিতৰত, ক্লাছ গ্ৰেড পে' আছে 3,300 পাৰ মান্থ। আৰু 6 নম্বৰ বস্তু হ'ল এছিষ্টেণ্ট ইঞ্জিনিয়াৰ চিভিল। ইয়াৰে টোটেল ভেকেঞ্চি আছে 3টা, আনৰিজাৰ্ভ 1টা, SCৰ কাৰণে 1টা, আৰু STPৰ কাৰণে 1টা। আৰু যিখিনি কোৱালিফিকেশ্যন হ'ব লাগিব বেচেলৰ ডিগ্ৰী ইন চিভিল ইঞ্জিনিয়াৰিং, মানে কেনেজন বেচেলৰ ডিগ্ৰী হ'ব লাগিব চিভিল ইঞ্জিনিয়াৰিঙত, আৰু লগতে 3 বছৰৰ এক্সপিৰিয়েঞ্চ থাকিব লাগিব আৰু অটোকেট নলেজ থাকিব লাগিব। আৰু পে' স্কেল হ'ল পে'মেণ্ট ফ'ৰ 12,000ৰ পৰা 40,200, প্লাছ গেট পে' হ'ল 5,400 পাৰ মান্থ। আৰু 7 নম্বৰ বস্তু আছে ছেকশ্যনেল এছিষ্টেণ্ট। ইয়াৰে টোটেল ভেকেঞ্চি আছে 6টা, আনৰিজাৰ্ভ 1টা, OBCৰ কাৰণে 3টা, SCৰ কাৰণে 1টা, STPৰ কাৰণে 1টা। আৰু এডুকেশ্যন কোৱালিফিকেশ্যন হ'ব লাগিব কেন্দ্ৰীয়জন হাই ছেকেণ্ডেৰী পাছ হ'ব লাগিব, লগতে 3 মাহৰ ডিপ্ল'মা থাকিব লাগিব জেনেৰেল ৱৰ্ক ছুপাৰভাইজাৰৰ ক্ৰমে গৰ্ণ ৰিকগনাইজ হাউচিং ডেভেলপমেণ্ট ইনষ্টিটিউট এণ্ড NCVT। আৰু পে' স্কেলৰ পে'মেণ্টটো 5,200ৰ পৰা 20,200, প্লাছ গ্ৰেড পে' হ'ল 2,200 পাৰ মান্থ। আৰু 8 নম্বৰ বস্তু আছে মণ্ডল। আৰু ইয়াৰে টোটেল প'ষ্ট আছে 1টা, এইটো আনৰিজাৰ্ভ কেটেগৰী হয়। আৰু এডুকেশ্যন কোৱালিফিকেশ্যন হ'ব লাগিব কেন্দ্ৰীয়জন মিনিমাম HSLC পাছ হ'ব লাগিব, আৰু 6 মান্থ চাৰ্টিফিকেট থাকিব লাগিব আসাম ছাৰ্ভে এণ্ড ছেটেলমেণ্ট ট্ৰেইনিং চেণ্টাৰ দক্ষিণ গাঁও গুৱাহাটীৰ পৰা। এই পে' স্কেল হ'ল পে'মেণ্টটো ₹5,200ৰ পৰা 20,200, প্লাছ গ্ৰেড পে' হ'ল 2,200 পাৰ মান্থ। আৰু এই পোষ্টসমূহৰ কাৰণে এজ হ'ল কেন্দ্ৰীয়জন 18 বছৰৰ পৰা 44 বছৰ বয়সৰ ভিতৰত হ'ব লাগিব, আৰু আপাৰ এজ লিমিট ৰেক্সেবল টু গভৰ্ণমেণ্ট ৰুল হিচাপত হ'ব। আৰু এপ্লিকেশ্যন ফিজ হ'ল 350 টকা জেনেৰেল এণ্ড OBC কেটেগৰী কেন্দ্ৰীৰ কাৰণে, আৰু 200 টকা হ'ল SC STP আৰু STH কেন্দ্ৰীৰ কাৰণে, আৰু BPL আৰু PH ফিজিকেল হেণ্ডিকেপ কেন্দ্ৰীৰ কাৰণে কোনো ধৰণৰ এপ্লিকেশ্যন ফিজ নালাগে।
আৰু এই এপ্লিকেশ্যন ফিজটো আপোনালোকে অনলাইন নতুবা চালান মোডেৰেও আপোনালোকে পে'মেণ্ট কৰিব পাৰিব। চিলেকশ্যন প্ৰচেছটো মই কৈ দিছোঁ, ইয়াতে প্ৰথম ৰিটেন টেষ্ট হ'ব আৰু তাৰপিছত কম্পিউটাৰ প্ৰফিচিয়েঞ্চি টেষ্ট হ'ব। হাউ টু এপ্লাই, আৰু এপ্লাই কৰিবৰ কাৰণে আপোনালোকে ASHB.assam.gov.in লগ ইন কৰিব লাগিব আৰু তাত এটা লিংক পাব এপ্লাই অনলাইন, তাত গৈ কিনে আপোনালোকে অনলাইন এপ্লাই কৰিব পাৰিব। আৰু অনলাইন এপ্লিকেশ্যনৰ বাহিৰে কোনো ধৰণৰ এপ্লিকেশ্যন ইয়াতে একচেপ্টেবল নহয়। আৰু ইম্পৰ্টেণ্ট এইটো হ'ল, ইয়াৰে অনলাইন এপ্লিকেশ্যন ছাবমিশ্যন ষ্টাৰ্ট হ'ব 3 আগষ্ট 2018 আৰু লাষ্ট ডেট হ'ব 23 আগষ্ট 2018। আৰু আপোনালোকে এই অফিচিয়েল এডভাৰ্টাইজমেণ্টটো ইয়াতে ক্লিক কৰি ডাউনলোড কৰিব পাৰিব আৰু এপ্লাইও ইয়াতে ক্লিক কৰি কৰিব পাৰিব। আৰু এই ভিডিঅ'টো ডেছক্ৰিপশ্যনত মই এই এডভাৰ্টাইজমেণ্ট ডাউনলোড লিংকটো দি দিম, তাৰ পৰাও আপোনালোকে ডাউনলোড কৰি ল'ব পাৰিব। গতিকে বন্ধুসকল, এইটোৱে আছিল আসাম ষ্টেট হাউচিং বোৰ্ডে পাব্লিছ কৰা এডভাৰ্টাইজমেণ্টৰ বিষয়ে। গতিকে বন্ধুসকল, এনেকুৱা ধৰণৰ নতুন নতুন চাকৰি খবৰ লাভ কৰিবলৈ আপোনালোকে মোৰ এই ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব, লগতে ভিডিঅ'টো শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। আৰু যদি আপোনালোকৰ কিবা সুধিব লগা থাকে, প্ৰশ্ন থাকে, সেইটো আপোনালোকে কমেণ্ট ছেকশ্যনত কমেণ্ট কৰিব। আজিলৈ ধন্যবাদ।